নমস্কাৰ বন্ধুসকল, মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টো হৈছে মোৰ বিয়াৰ ভিডিঅ'। বিয়া মানে তেনেকুৱা একো বিয়া মানে তেনেকুৱা নহয় আৰু, আমি মানে পলাই বিয়া পতা নিচিনা হ'ল। তো সৰু সুৰা এটি ভিডিঅ' আপোনালোকলৈ আগবঢ়াইছোঁ, আপোনালোকে চাব বুলি আশা থাকিল। বেছি দীঘল নহয়, জাষ্ট এনেই অলপমান আৰু হ'লেও আপোনালোকক দেখাম বুলি ভাবিলোঁ। আজি মই নসাজি নিজকে চাম, দুহাতে লিখি ললো তোমাৰ নাম। কোনেও নেদেখাকৈ কাষলে যাম, মৰমে আদৰি লবা খং অভিমান, লাজে লাজে তোমালে চাম। লাজে লাজে তোমালে চাম, তোমাৰে বুকুতে জিয়া। পালত আঁকি দিম মরম, খানি দিম বুকুতে, তুমি মোরা কইনা। জোরে কই খাব দিম খসাতে, কান্দি দিম সুখতে, গলিব ভাবনা। তুমি আহিবা কাষলে পুরনি লৈ, আহি আহি মোর বুকুরে লাজে লাজে তোমালে চাম। Thank you.
আজি মই নহাজি নিজকে চাম, দুহাতে লিখি ললো তোমাৰ নাম। মোৰ ভিডিঅ'টো ইমানতে এণ্ড কৰিছোঁ। যদি মোৰ ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ প্লিজ নাপাহৰিব। নতুনকৈ যদি কোনোবাই মোৰ ভিডিঅ'টো চাইছে প্লিজ ছাবস্ক্ৰাইব কৰি দিবা মোৰ চেনেলটো। বহুত বহুত ধন্যবাদ থাকিল আপোনালোকলৈ।